Good morning friends, welcome back to another daily vlog. আজি Sunday আৰু হেয়া ভন্টি আৰু মই একেবাৰে ৰাতিপুৱাই ওলাইছো লং ড্ৰাইভত। মাইনাকেইটাক লগ ধৰিছিলো, সিহঁতি নাযায় হেনো। কালি আচলতে আমি খটৰো কা খিলাড়ী চালো, তো সিহঁতি কৈ আছে যে কালি বহুত ৰাতিলৈকে আমাৰ টোপনি ক্ষতি হ'ল, আজি নাযাওঁ সেইকাৰণে। আৰু দেউতাকো আছে আজি Sunday ঘৰতে থাকিব, তো সিহঁতৰ অকণমানো যাবলৈ মন নাই। তো আমি ভালে পাইছোঁ, দুইজনী ওলাইছোঁ আৰু ফটো ছেশ্যন হ'ব আজি। ৱৰ্কআউট ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, কিন্তু তেতিয়া আচলতে ভালকৈ ড্ৰেছ কৰি যোৱা নহয়। সেইকাৰণে আজি ঠিক কৰিলোঁ যে আমি ড্ৰেছ কৰিয়ে যাওঁ, ফটোকেইখন মানে ধুনীয়াকৈ তুলিম। তেন্তে আপোনালোকক দেখাই থাকিম আমি কি কৰোঁ। আমাৰ লগতে থাকিব, ভিডিঅ'টো শেষলৈকে চাব, উপভোগ কৰিব। ঠিক আছে, আমি পাই গ'লোহি জগন্নাথ টেম্পল। তো ইয়াতে কেইখনমান ফটো ছেশ্যন কৰোঁ। মন্দিৰটোৰ ওচৰত ভাল লাগে নালাগে, ড্ৰেছবিলাক মন্দিৰত অহা ড্ৰেছ নহয় নহয়, সেই ছাইডতকৈ ঠিক আছে, আপোনালোকক দেখাই থাকিম আমি কি কৰোঁ দুজনীয়ে। আমি একো লোকেশ্যন পোৱা নাই, কাৰণ ড্ৰেছটো আমাৰ মন্দিৰৰ ওচৰত ফটো মাৰিলে একেবাৰে ভাল নালাগিব। তো সেই বগীবিল ৰাস্তাটোৱে ভাল লাগে, সেইফালে শ্বুট কৰে। তো আমি এতিয়া সেই বগীবিল ৰোডতে এগেইন গাড়ীখন ঘূৰাই লওঁ। সেইফালে যদি বাগান পাওঁ, বাগানৰ মাজে মাজে মাৰিম, ৰাস্তাৰ ছাইডত মাৰিম। গৈ থাকোঁ দিয়ক, নেক্সট লোকেশ্যনত লগ পাই আছোঁ। এইটো মন্দিৰৰ সন্মুখত এইখিনিতে ৰাস্তাতে আমি দুখনমান ফটো তুলি লওঁ বুলি ভাবিছোঁ। আমি ইয়াতে ৰাস্তাতে বৰ ধুনীয়া কেইখনমান ফটো তুলি ল'লোঁ। এই ভাগৰ ফটোকেইখন মই প'ষ্ট দেখাই দিছোঁ, খুব ধুনীয়া হৈছে। মই ইয়াতে এড কৰি দিওঁ, আপোনালোকে চাব। অকণমান মানে কি আৰু ফূৰ্তিত থকা নিচিনাকৈ মাৰিবলৈ দিছোঁ, ভাল লাগিলে সেইখন ফটো। তো এতিয়া এইফালে গৈ থাকোঁ, বাগানৰ ওচৰত যদি পাওঁ তেনেকুৱা জেগাত মাৰিবলৈ চেষ্টা কৰিম। এইবাৰ ক'ত আহিলোঁ চাওক, এই বাগানৰ মানকটা চাহ বাগিচা। এই ৰাস্তাটো মই আজিহে খোলা দেখিছোঁ, ইমান ভাল লাগিছে। ইয়াতে কেইখনমান ফটো তুলিম আমি। সেয়া দুইজনী আহি আছোঁ। মোৰ চুলিখিনি দেখিছেনে, ইমান বেয়া নহয়। কেতিয়া পাৰ্লাৰ খুলিব, কেতিয়া মই কেৰেটিন ট্ৰিটমেণ্ট কৰিম তেনেকুৱা লাগি আছে। মানে ইমান ফ্ৰিজি নহয়, এনেকৈ থাকে। এয়া চাওক, ইমান ভাল লাগিছে। এইকেইখন সৰু দলং দিয়া আছে, সেইকেইখনেদি বাগানৰ ভিতৰত যাব পাৰিম নেকি। সেইফালেকে গৈ চাওঁ। এইফালে সোমাই যা, দলংখনতো মাৰিম দেই এখনটো, ভাল লাগিব। অকণমানি দলং, ফটো মাৰি লওঁ আমি। এই কি চুলি নি, কোন জেলেকুৱা এটা চুই পালে তাই। গালি পাৰে নেকি, ভয়ো লাগে। এইখন পাৰ হৈ আমি সোমাই গৈছোঁ ফটো মাৰিবলৈ, ফটোৰ খাতিৰত। চাহ বাগানৰ মাজে মাজে আমি দুজনী, আৰু ইমান ভাল লাগিছে পৰিৱেশটো নহয়, ফটো মৰাতকৈ বেছি মানে পৰিৱেশটো উপভোগ কৰি ভাল লাগিছে আমাৰ, হয় নাই? ইমান ধুনীয়া সেউজীয়া মানে, বহুত ডাঙৰ যে, বহুত বাগান একদম খুব ভাল লাগিছে। আৰু এনেকৈ আচলতে ৰাতিপুৱা ওলাই আহি পিনি চাগে আৰু ভাল লাগিছে ন, ৰ'দ চ'দ ওলোৱা নাই যে। আৰু এনেকৈ বাগানৰ মাজত বাৰু মনতে পৰা নাই কেতিয়া ফটো মাৰিছিলোঁ বা কেতিয়া আহিছিলোঁ। আগতে আমি সোণাৰীত থাকোঁতে ঢেৰ বাগান, তাত আমি যাওঁ ৰাতিপুৱা ফুৰিবলৈ। এতিয়া ইয়াত নাই, যোৱা নহয়। সেয়া চাওক, দেখিছেনে গোটেই দাগ লাগিলে, চাহপাতৰ দাগ নেকি। চাহপাতৰ দাগ যদি কিন্তু নেযাব,
ইমান দাগ লাগে মানে পাতৰ পৰা ক'ব নোৱাৰো দেই এনেকেও দাগ লাগে নে মোচা তাইতো নাই লগা তোৰ অকণমান লাগিছে তোৰ মোৰতো মানে হেভি আৰু মোৰতো পুৰা হোৱাইট যে বেছি ধৰিব পাৰিছে ফটো ছেশ্যনৰ লগতে আচলতে কি মৰ্ণিং ৱাক টাইপো হ'ল মনটোও ভাল লাগিলে আৰু এতিয়াতো দেখিছে আৰু এতিয়াতো গম পাইছে দিনবিলাক কেনেকুৱা ঘৰৰ ভিতৰতে সোমাই থাকিব লাগে তো এনেকৈ ছানডে দিনা অলপ ওলাই আহিব পাৰিলে ভাল লাগে লাষ্ট ছানডে আমি বগীবিল ইক' ৰিজৰ্ট গৈছিলোঁ আজি দুইজনী আহিলোঁ মাইনাকেইটাক লগ ধৰিছিলোঁ আহিবলৈ সিহঁতে ভাল লাগিলে পৰিৱেশটো ধুনীয়া আছে আৰু দাগৰ কালাৰটো তাৰমানে চাহপাতৰ নিচিনা চাহৰ নিচিনা তাৰমানে পাতৰ পৰাও চাহৰ নিচিনা দাগ লাগে নেকি নাজানো আৰু আজিহে গম পালোঁ এতিয়া গৈ থাকোঁ আমি হৈ গ'ল আৰু ফুৰাও হৈ গ'ল ফটো মৰাও হৈ গ'ল আকৌ কি কৰোঁ এতিয়া দিনটো আৰু এই ছানডে মাৰ্কেট ধুনীয়া মাৰ্কেট বহিছে কিন্তু এইটো ড্ৰেছ পিন্ধি নামিবলৈ বেয়া লাগে নহয় এতিয়া মাৰ্কেট কৰা নহ'ব মন গ'লে আকৌ আহিবগৈ লাগিব মানে ঘৰৰ পৰা তেন্তে গৈ থাকোঁ চাওঁ যদি আৰু দিনটোত কিবা দেখুৱাব লগা থাকে দেখাম আদাৰৱাইজ ব্লগটো শেষ কৰিম গুড মৰ্ণিং ফ্ৰেণ্ডছ এতিয়া বাজিছে 6:30 আৰু আমি দুজনী আহি গ'লোঁ জিমত দুটা নতুন ইকুইপমেণ্ট কিনিছোঁ মোৰ ষ্টুডিঅ'ৰ কাৰণে সেইকেইটাকে আপোনালোকৰ লগত ইণ্ট্ৰডিউচ কৰাওঁ বুলি ভাবিছোঁ এখন হৈছে এইখন বেঞ্চ এখন এছেম্বল কৰিব লাগিব কৰিব পাৰিম আমি আৰু এইটো হৈছে য়োগা বল তো এই দুটাত কৰা এক্সাৰচাইজ নেক্সট আহি আছে এইটো বল আৰু এইখন বেঞ্চ এই দুটাই আছিলে আজিৰ নতুন ইকুইপমেণ্ট ফিটিং কৰা হৈ গৈছে মোৰ